গুৰুমুখী বিদ্যাটো যিটো নহয় সেইটো ইণ্ডিয়ান ক্লাছিকেলটো মানে কোনো এখন ষ্টেটৰ নহয়তো ভাৰতবৰ্ষ এইটো ঐতিহ্য আজি গোটেই পৃথিৱীয়ে স্বীকৃতি দিছে। ভাৰতীয় ধ্ৰুপদী শাস্ত্ৰীয় সংগীতৰ নীৰৱ সাধক উত্তৰ পূৰ্বাঞ্চলৰ আগশাৰীৰ বিশিষ্ট চেতাৰ শিল্পী হেম হাজৰিকা, সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা, আশা ভোঁচলে, কুমাৰ চানু, খগেন মহন্ত, পুলক বেনাৰ্জী, জুবিন গাৰ্গকে ধৰি বিভিন্ন শিল্পীৰ সৈতে চেতাৰ সংগত কৰা প্ৰচাৰ বিমুখ শিল্পী হেম হাজৰিকা। অসমৰ সংগীত জগতখনলৈ বিশেষ বৰঙণি আগবঢ়োৱা এই সত্তৰ ঊৰ্ধৰ ব্যক্তিজনেই হৈছে বিশিষ্ট চেতাৰ বাদক হেম হাজৰিকা। অনাতাঁৰ কেন্দ্ৰ আৰু দূৰদৰ্শন কেন্দ্ৰৰ বেছিভাগ শিল্পীকে চেতাৰ সংগত কৰিছে শিল্পী হেম হাজৰিকাই। অসমৰ শ্বাহনগৰী, ডিব্ৰুগড়ৰ লাহোৱাল, বকপৰা, মাজগাঁৱৰ স্বৰ্গীয় ভৱকান্ত হাজৰিকা আৰু স্বৰ্গীয়া সৰ্বেশ্বৰী হাজৰিকাৰ কনিষ্ঠ পুত্ৰ আছিল হেম হাজৰিকা। তেওঁ অসমৰ বৰ্তমান সময়ৰ ভাৰতীয় শাস্ত্ৰীয় সংগীতৰ ধ্ৰুপদ শৈলীৰ অন্যতম চেতাৰ বাদক। পত্নী, একমাত্ৰ পুত্ৰ, বোৱাৰী, নাতিনীৰ সৈতে হেম হাজৰিকা বৰ্তমান নিউ গুৱাহাটীৰ আনন্দ নগৰৰ বাসিন্দা। যদিও তেওঁ শৈশৱ, কৈশোৰ আৰু যৌৱন নিজা জন্মস্থান বকপৰা মাজগাঁৱতেই অতিবাহিত কৰিছিল। 1977 চনত হাজৰিকাই পণ্ডিত মণিলাল নাগৰ ওচৰত 7 বছৰ চেতাৰ বাদনৰ শিক্ষা গ্ৰহণ কৰে। তালিম হেম হাজৰিকাৰ তত্ত্বাৱধানত গঢ় লৈ উঠা এটি শাস্ত্ৰীয় সংগীত অনুষ্ঠান। খুব ভাল লাগিছে। মই বহু বছৰৰ পিছত ইমান দিন আছো, আৰু কিছুদিন থকাৰ ইচ্ছা আছিলে, কিন্তু যাবগৈ লাগিব। খুব ভাল লাগিছে, মই ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ। নিজৰ জন্ম জেগা, ইয়াতেই ডাঙৰ হয়, ইয়াতেই জন্ম। চেতাৰখনক লৈ একেবাৰে পোনপটীয়াকৈ ক'বলৈ হ'লে শাস্ত্ৰীয় সংগীত কথাটো আহে। শাস্ত্ৰীয় সংগীত চেতাৰ যেতিয়া মই অভ্যাস কৰিছোঁ বা সাধনা কৰিছোঁ বুলিয়ে কৈছোঁ আৰু। এই চেতাৰ হ'ল বা সংগীত, শাস্ত্ৰীয় সংগীত হ'ল ভগৱানক আৰাধনা কৰাৰ এটা মাধ্যম। আৰু এফালৰ পৰা ক'বলৈ গ'লে মই কওঁ ভগৱানক পোৱাৰো এটা মাধ্যম। পূজা কৰিলে যেনেকৈ মনটো ভাল লাগে, আমি চেতাৰ বজালৈ সেই তেতিয়া সেই সময়ত পৃথিৱীৰ একো কথা ভাবিব নোৱাৰি, অকল সেই সুৰৰ কথা, সুৰত ভিতৰত সোমাই যোৱা আধ্যাত্মিক হেৰিটো আহে। ভূপেন হাজৰিকাৰ কথাটোতো আহেই বাৰু, তেখেতৰ লগত বহুত বেছি নবজালেও যিহেতু তেখেত বম্বেত আছিলে, গুৱাহাটীলৈ আহিলে মাজে মাজে আহি যেতিয়া গান কৰে মই বজাইছোঁ, আৰু বেছি বজাইছোঁ খগেন মহন্তৰ লগত, পুলক বেনাৰ্জী, তাৰপিছত এই বীৰেণ দত্ত, বীৰেণ সিদিনা ঢুকাইছে, মই বীৰেণ্ডাই কওঁ, অনিমা চৌধুৰী, বহুতৰ আগৰ চিনিয়ৰ মোটামুটি বহুতৰ লগতে বজাইছোঁ, চবৰ লগতে বজাইছোঁ ক'ব পাৰে। এতিয়া নতুন প্ৰজন্ম আকৌ এই জুবিন আছে আৰু বাকী বহুতেই আছে। আগৰে আমাৰ ইয়াৰ দলি ঘোষ, মমতা বৰঠাকুৰ, মমতা শৰ্মা আছিলে, মোৰ সাংঘাতিক ভাল, বহুত কাম কৰিছোঁ তেওঁৰ লগতো, ৰাজেন গোহাঁইৰ লগত। এই এই ডিব্ৰুগড় যিখিনি ডিব্ৰুগড় থাকোঁতে ডিব্ৰুগড় গোটেই শিল্পীৰ লগতে কাম কৰিছোঁ, বজাইছোঁ সকলো লগতে। আৰু যেতিয়া মই গুৱাহাটীলৈ গ'লোঁ, আকৌ গুৱাহাটীত ডিব্ৰুগড় থাকোঁতে আপাৰ আছামৰ ডিব্ৰুগড় চেণ্টাৰ পৰা যিখিনি পায় সকলোৰ লগতে বজাইছিলোঁ। আৰু গুৱাহাটীত গ'লোঁ, গুৱাহাটী মানে যিখন হেৰি কভাৰ কৰে গোটেই শিল্পীসকল, তাতে ৰেডিঅ'ত তাতে হেৰি কৰে, তেওঁলোকতো বোলো বজাইছোঁ। প্ৰেৰণা মানে প্ৰথম মই ক'ব লাগিব কেনেকৈ মই মানে সংগীত লাইনলৈ আহিলোঁ, সেইটো ক'বলৈ হ'লে প্ৰথম মোৰ দেউতাৰ মুখতে, দেউতা সাধু আছিলে, সাধু সন্তগণ সাধু আছিলে, দেউতাই সদায় পুৱতি নিশা উঠি বৰগীত, ভক্তিগীতি বুলি গাইছিলে। মই তেতিয়া হয়তো মোৰ মানে দেউতাৰ লগতে শুইছিলোঁতো, সেইটো 6 বছৰ বয়সৰ পৰাই শুনি আছোঁ, তাৰমানে মোৰ মনত পৰাৰ পৰা প্ৰায় 10-12 বছৰ বয়সলৈকে। পাছত গৈ দেউতা অলপ কমালে গোৱাটো, তেতিয়া শুনো পঢ়া শুনা কৰিবলৈ ৰাতিপুৱা সোনকালে উঠিব লাগে, এই দেউতাৰ বৰগীত শুনিয়ে উঠিছিলোঁ। সেই তেনেকেই হয়তো লাহে লাহে তাৰ পিছত আকৌ আৰু বহুতৰে আছে, মোৰ ককাইদেউ এজন আছে দৰাইদেউ পুতেক,
তাৰ সি অলপ শাস্ত্ৰীয় সংগীত চৰ্চা কৰিছিলে, তাৰ লগত এইবিলাক লৈ বহুত মোৰ আলোচনা হৈছিল। মোৰ গুৰু প্ৰথম হাতেখৰি নীলিমা বৰঠাকুৰ, প্ৰথমে দত্ত আছিলে, পিছত বৰঠাকুৰ, এতিয়া অৱশ্যে ঢুকাইছে কিছুদিনৰ আগতে। তাৰপিছত মই কলিকতাৰ পণ্ডিত মণিলাল নাগ তেখেতৰ ওচৰত শিকিছিলোঁ, বহু বছৰ তাত থাকি শিকা, তেখেতৰ ঘৰত নহয় মানে কলিকতাত থাকি শিকিছিলোঁ। উল্লেখ্য যে হাজৰিকাই কলামোহিনী ৰাগৰ সৃষ্টিকৰ্তা। কলামোহিনী ৰাগ ভাৰতীয় ৰাগ ৰাগিনীৰ এক নতুন সংযোজন। ভাৰত তথা অসমৰ বিভিন্ন মঞ্চত বিভিন্ন গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত চেতাৰ পৰিৱেশনেৰে শ্ৰোতা দৰ্শকৰ মন জয় কৰা হেমা হাজৰিকাৰ ক্লাছিক ফ্ৰেগ্ৰেন্স শাস্ত্ৰীয় সুবাস, গোল্ডেন মোমেণ্ট, তালিম বাণীবদ্ধিত কেছেট আৰু ঐক্যতান শীৰ্ষক এখন শাস্ত্ৰীয় সংগীত ভিত্তিক সুৰ সমলৈ নামেৰে কিতাপ প্ৰকাশ কৰি উলিয়াইছে। সংগীত সাধনাই নিজৰ মূলধন বুলি হৃদয়ংগম কৰি অহা এইজনা সাধক শিল্পী অৰ্থৰে ধনী নহ'লেও সংগীত শিল্পকলাৰে নিজকে এজন চহকী বুলি গণ্য কৰে। সেয়ে হেম হাজৰিকা সুখ স্বচ্ছন্দৰে পৰিপূৰ্ণ এজন অমায়িক প্ৰচাৰ বিমুখ ভাৰতীয় ধ্ৰুপদী শাস্ত্ৰীয় সংগীতৰ নীৰৱ সাধক। তেওঁ সুদীৰ্ঘ 50 বছৰে চেতাৰখনক লৈয়ে জীৱনত বহুতো কঠিন প্ৰত্যাহ্বান নেওচি এক সঁচা সৰল জীৱন যাপন কৰি জীৱনৰ আদৰ্শ প্ৰতিষ্ঠাত আজি সফল। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3।